নমস্কাৰ নিৰ্বাচন এক্সপ্ৰেছ ষ্টুডিঅ'ত মই স্মিতা গোস্বামী আজি প্ৰকাশ হ'ব অগপৰ প্ৰাৰ্থী তালিকা বিয়লি পাঁচ বজাৰ ভিতৰত বৰপেটা আৰু ধুবুৰী সমষ্টিৰ বাবে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা আমবাৰীৰ কাৰ্যালয়ত অগপ সভাপতি অতুল বৰাই ঘোষণা কৰিব প্ৰাৰ্থী তালিকাখন ইতিমধ্যে বৰপেটা সমষ্টিত বিধায়ক ফণীভোহন চৌধুৰী আৰু ডঃ ৰঞ্জিত ডেকাৰ ভিতৰত এজনক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাত অনিচ্ছা প্ৰকাশ কৰিছে ফণীভোহন চৌধুৰীয়ে আনহাতে ধুবুৰী সমষ্টিত জাভেদ ইছলামক প্ৰাৰ্থিত্ব দিয়াৰ আছে সম্ভাৱনা কোনোবাই জনাইছো অগপৰ প্ৰাৰ্থী তালিকা প্ৰকাশ হব বিয়লি পাঁচ বজাৰ ভিতৰত আৰু কিছু সময়ৰ পিছতে বৰপেটা আৰু ধুবুৰী সমষ্টিৰ বাবে অসম গণ পৰিষদে তেওঁলোকৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব আমবাৰীৰ কাৰ্যালয়ত অগপ সভাপতি অতুল বৰাই ঘোষণা কৰিব প্ৰাৰ্থী তালিকা ইতিমধ্যে বৰপেটা সমষ্টিৰ বিধায়ক ফণীভূষণ চৌধুৰী আৰু ৰঞ্জিত ডেকাৰ ভিতৰত এজনক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে আৰু লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাত যিহেতু ফণীভূষণ চৌধুৰীয়ে অনিচ্ছা প্ৰকাশ কৰিছে আনহাতে ধুবুৰী সমষ্টিৰ বাবে জাভেদ ইছলামৰ নাম প্ৰায় চূড়ান্ত হৈছে আৰু কাইলৈ ঘোষণা হ'ব বি পি এফৰ প্ৰাৰ্থী তালিকা কাইলৈ বি পি এফৰ বিশাল গণসমাৱেশ ওদালগুৰিত অনুষ্ঠিত হ'ব বি পি এফৰ গণ সমাৱেশ এই গণসমাৱেশতে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থীক ঘোষণা কৰিব বি পি এফে বি পি এফৰ বিশাল গণ সমাৱেশ হ'ব কাইলৈ আৰু এই এখন প্ৰাৰ্থী তালিকা কাইলৈ তেওঁলোকে প্ৰকাশ কৰিব বি পি এফৰ বিশাল গণসমাৱেশ ওদালগুৰিত অনুষ্ঠিত হ'ব আৰু এই গণসমাৱেশতে প্ৰাৰ্থী তালিকাখন ঘোষণা কৰা হ'ব কোকৰাঝাৰ আৰু ওদালগুৰি দৰং সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিব বি পি এফে যোৱা যিটো চি ডব্লিউ চি মিটিং হ'ল ওদালগুৰিত তাতে এটা সিদ্ধান্ত হ'ল যেনটো ইলেকশ্যন কমিশ্যনৰ নটিফিকেশ্যনৰ লগে লগে হ'ব

দুটামানক দিব লাগিব নিশ্চয়কৈ যদি চোৱা হয় এই মুহূৰ্তত দেখিব পোৱা গৈছে অসম গণ পৰিষদে যি প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সমান্তৰাভাৱে ইতিমধ্যে দিল্লীলৈ ৰাওনা হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কিছু সময়ৰ পিছতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও ৰাওনা হ'ব পাৰে তাৰ পূৰ্বে আমি কেইটামান মন্তব্য লৈ ল'ব চেষ্টা কৰিছোঁ আজি দিল্লীলৈ ৰাওনা হ'ব হয় আমাৰ অহাকালিলৈ যি সমিতি যিখনে আমাৰ টিকটৰ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰে সেইখনৰ বৈঠক আবেলি সময়ত হ'ব আৰু সভাপতি আর দলপতি বৈঠকত উপস্থিত হবলে নিমন্ত্রণ জান আজি মানে গে আছো আশা করবেন সব আমার আমি তো প্রথমতে বিরোধী ঐক্যমঞ্চ আমাৰ সভাপতি ডাঙরে বিরোধী দল সময় একত্রিত করবলে একটা প্রয়াস করলে তারপর দুটামান দলে নিজাববাক আমার সিদ্ধান্ত যেতালেক আমি চূড়ান্ত পৰা নাই সেই সময়তে প্রার্থী ঘোষণা কৰিলে এতিয়াও মই আশাবাদী যে যিসকলে প্রার্থী ঘোষণা করে সেই সকলের আমার দলের নেতা নেতাস আলোচনা করে এটা আনিব বোঝাপড়ালে বুলি মই আশাবাদী আর যদি এই আলোচনা সফল নহয় হলে আমি নিশ্চিতভাবে আগবাড়ি লাগিব কিন্তু জাতীয় পরিষদ আম আদমি পার্টি তৃণমূল কংগ্রেস সিপিএম পি এম বা সিপিআই পি আই দলৰ তেওঁলোকৰ দলৰ প্ৰাৰ্থিত্ব আগবঢ়াব বিচাৰে আৰু এই কোনে ক'ত খেলিব এই গোটেই কথাখিনি সৰ্বভাৰতীয় প্ৰেক্ষাপটত সিদ্ধান্ত ল'বলৈ এখন নিখিল ভাৰত কংগ্ৰেছ কমিটীয়ে অন্য সহযোগী দলৰ অৰ্থাৎ ইণ্ডিয়া এলায়েন্সৰ অন্য দলৰ সৈতে এখন কৰ্ণধাৰ সমিতি গঠন কৰিছিল সেই কৰ্ণধাৰ সমিতিয়ে বিভিন্ন দলৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত আলোচনা কৰি এটা সিদ্ধান্ত লব আর আমি যদি আমার ই বোঝাপড়া করিব হয় আর যদি করবেন হলে আমার ফল আমি নিশ্চিতভাবে প্রার্থিত্ববিল ঘোষণা করব আমার দলে কারণ দলে চৈধ্যখন খন আসন কৈছিল কিন্তু যেহেতু আঞ্চলিক দল হিসাবে জাতীয় পরিষদ আছে তথেস্কের কথা তো দিল্লী না যাবও পারে আমার সভাপতি মহোদয় আর সভাপতি এই সকলে যদি আলোচনা করেছে যদি দিল্লিও সে সহমত শিলমোহর মারে সহমত করে তোলে সেইটোর কারণে সর্বভারতীয় আসন বোঝাপড়ার কর্ণধার সমিতির কোনো প্রয়োজন নহবাহ মানে দুজন লিস্ট প্রকাশ হওয়ার সম্ভাবনা আছে কাইলে সন্ধ্যার সময়ত আছে আমার মিটিং যদি সন্ধ্যার সময়তে হয় তো আসল এটা প্রেস ৰিলিজ আহে নিখিল ভারত কংগ্রেস কমিটির কাৰণ তেওঁলোকে কাইলৈ দিনভর ধৰক আলোচনা করব অন্যান্য ৰাজ্যৰো হব যেটা গোটেখিনি চূড়ান্ত হব যাবার যে কেবাখনো রাজ্যের একটা করলে তে এখন ওলাব আসুতিয়াক নোলায় মানে বিরোধী ঐক্য বলে কলে এই মুহূর্তে জাতীয় পরিষদে আছে নাকি নহয় মইতো বাকীসকলক ডিনাই কৰা নাই বহুত বাকী দলসমূহে খেলি খেলিবলৈ বিচৰা নাই সেই গতিকে বহুতকেইটা দলৰ আমাৰ লগত আছে কিন্তু আমাক কৈছে আমি নেখেলোঁ আপোনালোকক সহযোগ কৰিম আৰু দিল্লীৰ যিকেইটা দলৰ কথা কৈছোঁ সেইকেইটাতো অসম কংগ্ৰেছ কমিটীয়ে দিব নোৱাৰে সেইটো নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ যি সমিতি সেই সমিতিখনেহে হে তৃণমূল বা আম আদমি পার্টি বা সিপিএম বা সিপিএ ক্ষেত্রে সিদ্ধান্ত লোক পাইব এইখিনি কথার কারণে প্রদেশ কংগ্রেসর কর্তৃত্ব নাই আপনার নাম তো আছে যুহাটত নাই মাব আমার মই মানে জানো প্রতি ব্লক কংগ্রেস প্রতি জিলা কংগ্রেসে অন্য প্রার্থীর নাম স্থানত দিছে আর মূল কথা মই আবেদন করা নাই মূল কথা অহাই নাছিল তথাপিতো যদি প্ৰয়োজন হয় যিকোনো কাম দলৰ স্বাৰ্থত কৰিব লাগে কৰিব লাগিব নাই তেখেতসকলেতো মই জনাত এখনেই বিচাৰিছোঁ নাৰ্চিং প্লাছ ওৱান হব নাই সেইটোতো মই এতিয়াই কব নোৱাৰোঁ কাৰণ চাওক আমাক যেতিয়া আমি প্ৰথম দিল্লীলৈ গৈছিলোঁ এটা সময়ত তেতিয়া আমাক কৈছিল যে আমি এটা অপিনিয়ন ছাৰ্ভে কৰিব বিভিন্ন কার কোট জনপ্রিয়তা কেনেকুৱা প্রার্থীিত্ব দিলে ধৰণে ইন্ডিয়া এয়ারলাইন্স লাভান্বিত হব আৰু ময়ো আপোনালোকে জানে লিলি হোটেলত বহুত মিটিং হয়েছিল নাছিলোঁ দ্বিতীয়খন মিটিঙত নাছিল কৈছিলোঁ যে আমাৰ সকলো দলেই নিজৰ নিজৰ যিটো স্বাভিমান বা ইগো ইগো অকণমান ত্যাগ কৰা উচিত আৰু নিজৰ দলৰ কোনজন ভাল প্ৰাৰ্থী সেই জনাই পেলাই এটা সমীক্ষার ব্যবস্থা লাগে যুক্ত দলক রাইজে গ্রহণযোগ্যতা বেশি ভাবিও প্রার্থী যদি দলটোয় আগবাড়ি লাগে সেই গতি মনে ভাব এইবিল যা সময়স নিশ্চিতভাবে এক্সারসাইজ করা হয়েছে আর তার ভিত্তিতে হবীপূলি কোনে কদীপ প্রদীপ দত্ত কার কৰিলে নাই তেনেকৈ তেওঁক তেতিয়াহ'লে তেওঁ চাগে কেন্দ্ৰীয় চৰকাৰৰ কথামতে এইবিলাক কৈ আছে কিন্তু অসম চুক্তি হৈছিল আৰু তেওঁৰ কাৰ্ডকৈ আগতে তেখেতে অন্য এটা কথা ভাবিব লাগে যে মই জনাত এন মোয়নাত এনআরসি দুহাজার চৌবিস চিত্র সর্বভারতীয় এনআরসি কর্ম বলে অমিত শাহ ডাঙরিয়ায় ঘোষণা করেছিল আর এই ঘোষণা আজিকালি নয় দু হাজার ওঠার সনত যেটা বাংলা ভাষী লোকসর ভোট বহুত বেশিকো লো বিচারছিল বিজেপি সরকারে দুহাজার উনৈশ সনের নির্বাচনের পূর্বে অমিত শাহ ডাঙরিয়াও গৃহমন্ত্রী এটিও গৃহমন্ত্রী তখেতে কে দু হাজার চৌব্বিশ চিত্র সর্বভারতীয় এনআরসি হব আর এই সর্বভারতীয় এনআরসি তো নহলেই আমাৰ যিখন এন আৰ চি সেইখনো আজি তেওঁলোকে ওলমাই থৈছে আৰু এই ওলমাই থোৱা এন আৰ চিখনত আঠ দহ লাখ হিন্দু হিন্দু বাংলাভাষীৰ নাম সোমোৱা নাই যাৰ ফলত তেওঁলোকৰ ল'ৰা ছোৱালীৰ কলেজ এডমিশ্যনৰ প্ৰব্লেম হৈছে তেওঁলোকে ইণ্টাৰভিউত আহিবলৈ প্ৰব্লেম হৈছে তো আনকি তেওঁলোকে ৰেচনৰ চাউলকেইটাও পাবলৈ অসুবিধা হৈছে সেই গতিকে প্ৰদীপ দত্ত ৰয়ে নকৰি পেলাই মই ভাবোঁ তেখেতে এই যিটো যাৰ কাৰণে তেখেতে এইখিনি কথা তেওঁক বেছি গ্ৰহণযোগ্য নেতা হিচাপে মানি কিছু সময় আগতে এটা কথা যে ৰাজনৈতিক দলে প্রতিবাদ যাব লাগে কোর্টত যাবেন কিন্তু গেছোয় পৰা যেতিয়া পাম পাম কিন্তু কথা কোৱা হয় যে প্রতিবাদ তো করব লাগে প্রতিবাদ নকৰি পেলায় যদি এনে তেতিয়া হলে মোৰ মনত পৰিব স্বাধীনতার আগৰ কিছুমান কাহিনীলে। স্বাধীনতার আগতে যেতিয়া মহাত্মা গান্ধীয়ে দাঁড়্ডি যাত্ৰা কৰিছিল বা মহাত্মা গান্ধী আইন অমান্য কৰিছিল নহয় আইন অমান্য করে তেওঁ লবণ হত্যাগ্ৰহ কৰিছিল বহুত দূৰ গৈছিল তেতিয়া দূর মানুহক কৈছিল গিয়েছিল তেতিয়া কারাষ্ট্রাষ্ট্র যাই হিন্দু সভা বা অন্যান্য মহাত্মা গান্ধী মানে বুজনি দিবলে যত্ন করেছিল যে ব্রিটিশ সরকারের বিরুদ্ধে কিয় এ আইন অমান্য করব লাগে আইন অমান্য নকলেই ভাল আর আমি এটা যুদ্ধর কারণে তৎপর হয়েছি বিয়াল্লিশ চনত দ্বিতীয় বিশ্বযুদ্ধ উনিশশো উনচল্লিশ সন মানপা আরম্ভ হয়েছিল যে আমি যুদ্ধর কারণে ব্রিটিশ সরকার সহায় লাগে এই তেনা একটা কথা এটা এই ক্ষেত্রে প্রতিফলিত হয়েছে বলে মূর ধারণা হয়েছে কারণ আমার দেশখানে তো ও আই নমন্য অহিংস হত্যাগ্রহ এই বিলাকৰ যুগে দিয়েটো আমি দেখে ब्रिटिसৰ গোলামিৰ পৰা স্বাধীনতা পালো সেই গোলামী মানসিকতা যে চৰকাৰে কিবা এটা ইমপোজ কৰিলে বুলিয়ে মানি লব লাগিব চুপচাপ থাকিবলৈ আইব এটো তো যুক্তিংগত কথা নহয় ৰাজনৈতিক গলে বন্ধ ঘোষণা করিলে ন্যায়লৈ যাব এটো মই নাজানু এই কথা এব লাগে আমাৰ যে হয় এই বিলাক সকে যে কোনো আইন আনিব পাৰে আজি দেখাত তো এতিয়া সুপিম কোর্টৰ জuakaliৰ কথাটো আপোনালোক সক জuakali সুপিম কোর্টক কৈছে প্ৰতিবাদ কৰি পাড়ি এটো দেখো দহিতা নহয় ইয়া আগতেও কইছে সেই গতিকে প্রতিবাদ কই বলে দিতা সুপ্রিম কোর্টে কইছে যদি যদি আইন আনে সুপ্রিম কোর্টে সেই আইন বাতিলও কইব পারে সে গতিকে তেওলোকে আইনানুতে সাবধাননে করক এটো মোর অনুরোধ বদরউদ্দিন আজমলে কইছে যে ভিডিও আমি তো মুরগি গাহরি ছাগলি মাছ সব খাও এনওগা তে অকল মুরগি খাওয়া বলি কব না ধন্যবাদ জনাইছোঁ এয়া হ'লে বিৰোধী দলপতি দৌব্ৰত শইকীয়া আৰু তেখেতে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে দিল্লীৰ টিকটৰ কাৰণে ইতিমধ্যেই যি ৰাওনা হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু সমান্তৰালভাৱে তেখেতে কেইটামান মুহূৰ্তৰ পিছত ৰাওনা হ'ব আৰু অহা কাইলৈ সম্ভাৱ্য যিখন যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ইতিমধ্যে দিল্লী গৈ উপস্থিত হৈছেগৈ বিৰোধী দলৰ প্ৰতি দেৱত্ৰত শইকীয়া ৰাওনা হ'ব আৰু কিছু সময় পিছলৈ যিহেতু কাইলৈ এঘাৰ মাৰ্চ ইতিমধ্যে ধাৰণা কৰা হৈছে যে কাইলৈ দিনটোৰ ভিতৰতে কংগ্ৰেছৰ যিখন প্ৰথম প্ৰাৰ্থী তালিকা অসমৰ প্ৰাৰ্থী তালিকা সন্দৰ্ভত আলোচনা কৰা হ'ব আৰু কাইলৈ এই তালিকাখন প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে বিজনীৰ দুটুৰিত ভেটা গাঁৱত বি পি এফ দলৰ যোগদান সভা অনুষ্ঠিত কৰে সভাত ইউ পি পি এল আৰু বিজেপিৰ পৰা অৰ্ধ শতাধিক কৰ্মীয়ে আনুষ্ঠানিকভাৱে বি পি এফ দলত যোগদান কৰিলে সভাত উপস্থিত থাকে বি পি এফ দলৰ উপ সভাপতি খাম্ফা বৰগৈয়াৰী সদ্য যোগদান কৰা সদস্যসকলক আদৰণি জনোৱা হয় সভাত ইউ পি পি এল দলক তীৱ সমালোচনা কৰিলে খাম্ফা বৰগয়াৰীৰ প্ৰশ্ন যে প্ৰমোদ বড়ো তেওঁ হৈ আছে আৰু আমি সোতৰ বছৰে একো কাম কৰা নাই বুলি কিন্তু যিখন পথেৰে যাতায়ত কৰে সেই পথটো কোনে নিৰ্মাণ কৰিছে সেইখনো বি পি এফ দলে নিৰ্মাণ কৰিছে বুলি কয় বৰ্তমান চৰকাৰে বি টি আৰত দুখীয়া মানুহৰ লগত কৰি আছে ৰাজনীতি আমি কেতিয়াও দুখীয়া মানুহৰ লগত ৰাজনীতি কৰা নাছিলোঁ আমি দিয়া চৰকাৰী গৃহ তাতেও দুৰ্নীতি কৰিছে এইখন চৰকাৰে দুখীয়া পৰিয়ালে বি পি এফৰ সদস্য হোৱাৰ বাবে চৰকাৰী গৃহৰ পৰা বঞ্চিত কৰিছে আমি কেতিয়াও এইবোৰ লৈ ৰাজনীতি কৰা নাছিলোঁ বি পি এফ দলৰ কোনো ধৰ্ম নাই এনেধৰণে খাম্ফা বৰগৈয়াৰীয়ে মন্তব্য আগবঢ়াইছে লোকসভা নিৰ্বাচনৰ দিন চুমুচাপি অহাৰ লগে লগে পুনৰ প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে সাংসদ তপন কুমাৰ গগৈয়ে কিন্তু পৰিতাপৰ কথা যে সাংসদগৰাকীয়ে বিগত সময়ছোৱাত দিয়া বহু প্ৰতিশ্ৰুতি আজি পৰ্যন্ত পূৰণ কৰিবলৈ সক্ষম নোহোৱাত প্ৰশ্ন উখাপন কৰিছে সচেতন নাগৰিকে শিৱসাগৰ চহৰৰ মাজমজিয়াতে দুহেজাৰ আঠ চনত সেই সময়ত কংগ্ৰেছী সাংসদ বিজয় কৃষ্ণ সন্দিকৈয়ে আধাৰশিলা কৰিছিল শিৱসাগৰ নগৰ পানী যোগান আঁচনি ষোল্ল দশমিক তিনি ন কোটি টকীয়া এই পানী যোগান আঁচনিখন বিগত ষোল্ল বছৰে কাৰ্যকৰী নহ'ল সময়ত তুমাৰ গগৈয়ে এই পানী যোগান আঁচনি কাৰ্যকৰী কৰিবলৈ সকলো পদক্ষেপ লব বুলি ৰাজহুৱাকৈ আশ্বাস দিছিল পৰিতাপৰ বিষয় যে এইগৰাকী সাংসদৰ কাৰ্যকালতো কাৰ্যক্ষম নহল এই প্ৰকল্প তথা আঁচনি কেৱল ভোট লাভৰ আশাতে মিছা প্ৰতিশ্ৰুতি দিছিল নেকি বুলি প্ৰশ্ন স্থানীয় নাগৰিকৰ মই বৰ্তমান উপস্থিত আছো শিৱসাগৰ চহৰত মই দেখুৱাইছো ইয়াত এখন এ কেতবোৰ পাইপ পৰি আছে এইবিলাক হৈছে দুহেজাৰ আঠ চনতে সেই সময়ৰ সাংসদ বিজয় কৃষ্ণ সন্দিকয়ে ইয়াত আধাৰশিলা কৰিছিলে এখন পানী যোগান আঁচনি শিৱসাগৰ নগৰ পানী যোগান আঁচনি এই পানী যোগান আঁচনিখনৰ প্ৰস্তাৱিত ব্যয় আছিলে ষোল্ল কোটি ঊনচল্লিশ লাখ টকা কিন্তু তেৰ কোটিৰো অধিক টকা খৰচ কৰি এই সামগ্ৰীসমূহ পাইপ মেচিন মটৰ আদি ক্ৰয় কৰিছিলে যদিও কিন্তু আঁচনিখন কাৰ্যকৰী নহল পানী নোলাই পুনৰ নিৰ্বাচন আহি আছে কিন্তু কাৰ্যকৰী হোৱা নাই কি কব আজি দুহেজাৰ আঠ চনৰ এইখন আঁচনি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এই আঁচনিখনত যদি এনেকুৱা অপচয় ঘটে তেতিয়াহ'লে জনস্বাস্থ্যৰ প্ৰতি কিমান ডাঙৰ ভাবুকি আছে সেইটো সহজে অনুমান কৰিব পাৰি আমাৰ আজি চৰকাৰে যদি কিবা এখন আঁচনি ঘোষণা কৰো বুলি কয় হাজাৰ হাজাৰ মানুহ তাত গোট খায় বাৰশ পঞ্চাছ টকা ল'বৰ কাৰণে অনুদয় ল'বৰ কাৰণে হাজাৰ হাজাৰ হিচাপত মানুহ গোট খায় কিন্তু এই আঁচনিখনৰ এনেকুৱা এটা ডাঙৰ এটা মিছ ইউজ মানে অপচয় হৈছে তাৰ কাৰণে কিন্তু ইয়াতে কোনো ধৰণৰ মানুহৰ তেনেকুৱা প্ৰতিবাদ জনাই জনপ্ৰতিনিধিয়ে সেইটোকে মই সেই কথাটোকে ক'ব খুজিছো যে প্ৰজাৰ চৰিত্ৰ ৰজাই লৈ লয় যে যিহেতু প্ৰজাৰ এই ক্ষেত্ৰত নীৰৱ নিস্তব্ধ নিতাল হৈ আছে গতিকে ৰজায়ো ভালেই পালে যে আমি নকৰিলেও হব তাৰমানে এতিয়া আপুনি চাওক কিমান টকাৰ ইয়াত তেনেকৈ অপচয় ঘটিলে আৰু জনপ্ৰতিনিধিসকলে চৰকাৰক তেওঁলোকে যেতিয়া অংগ তেওঁলোকে কিন্তু চৰকাৰক অকণমান হেঁচা নিদিয়ে কাৰণ তেওঁলোকে ভাবি ললে যে আমি নকৰিলেও হব আৰু ৰাইজ নিমাত হয় এই স্থানত আহি এইটো ৱাৰ্ডত আহি এ বৰ্তমানৰ সাংসদ তপন কুমাৰ গগৈও নিৰ্বাচনী প্ৰচাৰ চলাই গৈছিলে বিগত সময়ছোৱাত কিন্তু এইবিলাক আঁচনি কাৰ্যকৰী কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব বুলি দিয়া প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰল অনাগত সময়ত লক্ষণীয় হব সেই একেবিলাকেই প্ৰতিশ্ৰুতি দিব নেকি এইসকল জনপ্ৰতিনিধিয়ে নিৰ্বাচনৰ দিন ঘোষণাৰ প্ৰাকখনত দেশৰ নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেলৰ পদত্যাগে ৰাজনৈতিক মহলত আলোড়নৰ সৃষ্টি কৰিছে ইতিমধ্যে ৰাট্টপতি দ্ৰৌপদী মুৰ্মে গ্ৰহণ কৰিলে অৰুণ গোৱেলৰ পদত্যাগ পত্ৰ দুহেজাৰ বাইছৰ নৱেম্বৰত দায়িত্ব গ্ৰহণ কৰিছিল অৰুণ গোৱেলে দুহেজাৰ সাতাইছ চনলৈ আছিল অৰুণ গোৱেলৰ কাৰ্যকাল গোৱেলৰ পদত্যাগৰ পিছত এজনলৈ হ্ৰাস পালে দেশৰ তিনিজনীয়া নিৰ্বাচন আয়োগ ফেব্ৰুৱাৰী মাহত অৱসৰ লৈছিল নিৰ্বাচন আয়ুক্ত অনুপ চন্দ্ৰ পাণ্ডেই লোকসভা নিৰ্বাচনৰ প্ৰাকখনত অৰুণ গোৱেলৰ পদত্যাগে নিশ্চিতভাৱে প্ৰভাৱ পেলাব বুলি আশংকা কৰা হৈছে অনুপ পাণ্ডে আৰু অৰুণ গোৱেল পদত্যাগৰ পিছতে একমাত্ৰ নিৰ্বাচন আয়ুক্ত হিচাপে থাকি গৈছে কেৱল ৰাজীৱ কুমাৰ অনুপ চন্দ্ৰ পাণ্ডেৰ অৱসৰৰ এমাহ পিছতে অৰুণ গোৱেলৰ পদত্যাগৰ লগে লগে তিনিজনীয়া নিৰ্বাচন আয়োগ এজনীয়া হৈ পৰিছে সেই ঘটনা প্ৰবাহে ৰাজনৈতিক দলসমূহৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে উল্লেখযোগ্য যে অৰুণ গোৱেলৰ নিযুক্তিৰ সময়তো সৃষ্টি হৈছিল বিতৰ্কৰ ঊনৈছশ পঁচাশী চনৰ আই এছ বিষয়া গোৱেলেহেজাৰ বাইছ চনৰ ওঠৰ নৱেম্বৰত চাকৰিৰ পৰা স্বেচ্ছামূলক অৱসৰ গ্ৰহণ কৰি একৈছ নৱেম্বৰতে নিৰ্বাচন আয়ুক্তৰূপে যোগদান কৰিছিল যোগদানৰ দুদিন পিছতে উচ্চতম ন্যায়ালয়ে গোৱেলৰ নিযুক্তি সম্পৰ্কীয় লৈ সকলো নথি পত্ৰ ন্যায়ালয়ত জমা দিবলৈ চৰকাৰক নিৰ্দেশ দিছিল দুহেজাৰ তেইছৰ মাৰ্চত ন্যায়ালয়ে ৰায় দিয়ে যে প্ৰধানমন্ত্ৰী বিৰোধী দলপতি আৰু দেশৰ মুখ্য ন্যায়াধীশৰ কমিটীৰ দ্বাৰা নিৰ্বাচন আয়ুক্ত আৰু বিষয়াসকলৰ বাছনি কৰা হ'ব ইয়াৰ পিছতে সংসদত এখন বিধেয়কো গৃহীত কৰা হৈছিল আৰু নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেলৰ পদত্যাগক লৈ কংগ্ৰেছৰ কে চি বেণুগোপালৰ প্ৰতিক্ৰিয়া চৰকাৰে মুক্ত আৰু নিকা নিৰ্বাচন নিবিচাৰে গোৱেলৰ পদত্যাগক সমালোচনা কৰিলে বেণুগোপালে the entire country is i think that this government of india didn't want a free and fair election at all. earlier, they changed the chief justice from the selection body of the election commission and commissioner. in place of chief election com the chief justice of india, they put a cabinet minister. now, election commission become the decision of elect making election commission become one of the government affair. now, surprisingly, just before the elections declaration, one of the election commissioners also resigned. this is shocking news for the country. total transparency lost in this process. The, how can we believe in this process? this is very much shocking. আৰু আজি হ'ব পাৰে কেন্দ্ৰীয় চৰকাৰৰ চিলেকশ্যন পেনেলৰ বৈঠক অৰুণ গোৱেলৰ পদত্যাগৰ পিছতেই বৈঠকৰ আহ্বান জনোৱা হৈছে গোৱেলৰ পদত্যাগত হতভম্ব হৈ পৰিছে নিৰ্বাচন আয়ুক্ত নিৰ্বাচন আয়োগত এতিয়া ৰিক্ত হৈ আছে দুখন আসন আৰু এই দুখন আসন পূৰাবলৈ এনেধৰণে আজি কেন্দ্ৰ চৰকাৰৰ চিলেকশ্যন পেনেলৰ বৈঠক হ'ব পাৰে অৰুণ গোৱেলৰ পদত্যাগৰ পিছতেই বৈঠকৰ আহ্বান জনোৱা হৈছে গোৱেলৰ পদত্যাগত হতভম্ব হৈ পৰিছে নিৰ্বাচন আয়ুক্ত গুৱাহাটী সমষ্টিত আৰম্ভ হৈছে কংগ্ৰেছ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান লক্ষণীয়ভাৱে এই পৰ্যন্ত কংগ্ৰেছে গুৱাহাটীৰ প্ৰাৰ্থী ঘোষণা কৰা নাই যদিও মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান প্ৰাৰ্থীটো পাব বুলি নিশ্চিত হোৱাৰ বাবে হয়তো মীৰা বৰঠাকুৰে বিগত তিনি চাৰিদিন ধৰি মহানগৰীৰ বিভিন্ন স্থানত চলাইছে প্ৰচাৰ অভিযান বাছত উঠি প্ৰচাৰ পত্ৰ বিলাই কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থীগৰাকীয়ে ইফালে টিকট পোৱাৰ পিছতে প্ৰচাৰ অভিযানত নামি পৰিছে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি উল্লেখযোগ্য যে দুই মহিলা প্ৰাৰ্থী যুঁজে এইবাৰ গুৱাহাটীত দৃষ্টি আকৰ্ষণ কৰিব ভোটাৰক আগবঢ়াইছো বলেন ভট্টাচাৰ্য এক এই মুহূৰ্তত আমি উপস্থিত হৈছো পদ্ম ভৱনত আৰু পদ্ম ভৱনত এই মুহূৰ্তত দেখুৱাইছো যে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি এই মুহূৰত উপস্থিত হৈছে আৰু তাৰ লগে লগে এয়া বিজেপিৰ কৰ্মকৰ্তাৰ হাতৰ মূৰত উৎসুকতা আৰু সেই উৎসুকতাময় পৰিৱেশ আছে কাৰণ নিৰ্বাচনৰ লগে লগে তেখেতসকলে বিশেষভাৱে ব্যস্ত হৈ পোৱা পৰিলক্ষিত হৈছে গতিকে আমি দলীয় কাম কাজ কিছু আগবাঢ়িব কিন্তু তাৰ মাজতে দুমিনিট আপোনাৰ পৰা আমি ল'ব বিচাৰিম আহ তুংগত উঠিছে প্ৰচাৰ কাৰণ চমু চাপিছে নিৰ্বাচন গতিকে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা ইতিমধ্যে প্ৰায় এঘাৰটা দিন পাৰ হ'ল কেনেকৈ আগবাঢ়িছে আপোনালোক চাওক আপোনালোক সকলোৱে গম পায় যে মই এগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা বিয়াল্লিছ লাখ কাৰ্যকৰ্তাৰ ভিতৰত ময়ো এগৰাকী গতিকে আমাৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাক মানে আমাৰ আ একেবাৰে সময়টো মানে নটিফিকেশ্যন নিদিয়ালৈকে মই প্ৰতিটো কাৰ্যকৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাকে লগ পোৱাৰ এক প্ৰচেষ্টা চলাইছোঁ আৰু তাৰ মাধ্যমস্বৰূপে আজি মই ইয়ালৈ আহিছোঁ ইতিমধ্যে মই ইয়াত আৰু দুখনমান সভা কৰিলোৱে আমাৰ কাৰ্যকৰ্তাসকলৰ লগত বিভিন্ন স্তৰৰ গতিকে আজি আমাৰ মণ্ডলস্তৰৰ কাৰ্যকৰ্তাসকলৰ লগত আমি বহিম ইতিমধ্যে আমাৰ গুৱাহাটীৰ লোকসভাৰ ভিতৰত বত্ৰিছটা মণ্ডল আছে আৰু সেই তিনিখন জিলা আছে গতিকে আমাৰ চাউথ কামৰূপ জিলাৰ আমাৰ মণ্ডলসমূহৰ লগত আমি ইতিমধ্যে বহিলোঁ কাৰ্যকৰ্তাসকলৰ লগত আমাৰ গোৱালপাৰা জিলাৰ কাৰ্যকৰ্তাসকলৰ লগত আমি মত বিনিময় কৰিলোঁ ছটা মণ্ডলত আৰু যোৱাকালি আমি গুৱাহাটীৰ আঠটা মণ্ডলৰ কাৰ্যকৰ্তাসকলৰ লগত মত বিনিময় কৰিলোঁ আৰু আজিও আমাৰ গুৱাহাটী

যে তেওঁলোকৰ এতিয়া কি চলি আছে মই তেওঁলোকৰ বিষয়ে একোৱেই নকওঁ আচলতে বিৰোধীৰ বিষয়ে একোৱেই নকওঁ কাৰণ আমাৰ ষ্ট্ৰেটেজিটো আমি বনাম তেওঁলোকৰ ষ্ট্ৰেটেজি তেওঁলোকে বনাইছে তেওঁলোকে মিলাব পৰা নাই সেইটো তেওঁলোকৰ দুৰ্ভাগ্য নিশ্চয় ধন্যবাদ জনাইছো এয়া হৈছে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু ইতিমধ্যে দলীয় কাৰ্যত উপস্থিত হোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে এইদৰে এটা তেখেতসকলৰ বিজেপিৰ শ্লোগানে তেখেতসকলে মুখৰিত কৰিছে আৰু অধিক আত্মবিশ্বাসী এই মুহূৰ্তত বিজুলী কলিতা মেটি স্বাভাৱিকতে নিশ্চয় লক্ষণীয় হব এতিয়া লোকসভা নিৰ্বাচনৰ এই নিৰ্বাচনৰ যুঁজ কি ধৰণে এতিয়া আগবাঢ়ে শোণিতপুৰত এহেজাৰ তিনিশ সত্তৰ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰীয়ে ইয়াৰ পূৰ্বে ঢেকীয়াজুলিৰ চিতল মাৰি তিনিশ কোটি টকা ব্যয়ৰে নিৰ্মাণ হ'বলগীয়া পঞ্চাছ মেগাৱট ক্ষমতাৰ এটা সৌৰশক্তি প্ৰকল্পৰ ভূমি পূজন আৰু শিলান্যাস কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ত্ৰিছ এপ্ৰিলৰ পৰা আৰম্ভ হ'বলগীয়া সৌৰশক্তি প্ৰকল্পটো এবছৰৰ ভিতৰত সম্পূৰ্ণ কৰাৰ লক্ষ্য লৈছে চৰকাৰে বৰচলাৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ আঠশ চৌষষ্ঠি বিঘা ভূমিত এই সৌৰশক্তি প্ৰকল্পটো স্থাপনৰ উদ্যোগ লৈছে এ পি ডি চি এলে প্ৰকল্পটো ৰূপায়ণৰ দায়িত্বত আছে এছ জে ভি এন গ্ৰীণ এনাৰ্জী লিমিটেড নামৰ সংস্থাটো